আমি এই কার্যসূচী পালন করবলৈ যাওঁতে সভাপতি মানুহৰ দাবী কৃষকসকলৰ দাবী ইয়াৰ লগত সভাপতি মই আপোনাক জনাই দিয়ে আজিৰ সম্পাদনলৈ আমি আনন্দিত হৈছোঁ আৰু আগৰ কাৰ্যকালত মাতৃহীনক বৰ্তমান মহিলাহীনক সেই একেবিলাক নীতি অনুসৰণ কৰি থকা হৈছে বৰং আমি এটা কথা দেখিছোঁ যে মাতৃ আৰু মহিলাই আগে কৰিব কংগ্ৰেছ চৰকাৰৰ দিনত তেওঁলোকে এই সংস্কাৰবিলাক কৰি আহিছিলে উইথ এ হিউমেন ফেচ অকণমান তেওঁলোকে তেওঁলোকে সেই মানৱীয় দলকটো সম্পূৰ্ণ পৰিহাৰ কৰি কৰ্পৰেট গোষ্ঠীৰ লগত মিত্ৰতা স্থাপন কৰি তেওঁলোকে এই নীতিসমূহ কাৰ্যকৰী কৰি দিছে এতিয়া আমাৰ আমি যদি আমাৰ প্ৰথম দাবীটোৱে